ইয়ে বন্ধু অকল মা কসম কৈছে এইটো বোলে ৰজা দিন হ'লে হয়নে হয় নহয় হয় যেন কেন এইফালে যাতে এই নেগুডাল বাপৰে এইটো মানে এতিয়া নহয় নেকি ন বুঝিছানে এইটো বস্তু এতিয়া নহয় দেই আৰু এইটো মানে ক'বলৈ গ'লে এইটো একদম আহোম ৰজা দিনই হ'ব বুঝিছানে হয়নে আৰু দেখাত লোহা এইটো চাচোন এই ঠাই চাইবিলাক আছে ঐ এবাৰ চাই দে না দেই চাই দেচোন চাই দে চাবলৈ দে এইটো মানে এইডাল দেখিছ এইডাল দেখিছ এইডালতে ধুই পেলাই চাগে এনেকৈ দিয়ে নেকি ন বন্ধুসকল এইটো কিন্তু একদম ৰজা দিনীয়া দেই একদম ফটকে আজি দেখা পাই পেলাই কিন্তু আচৰিত হৈ গ'লোঁ একদম পটককৈ দেখাহে দিছোঁ কৃষ্ণক চিন্তি বাঁহৰ সূতা দুটাৰ ওপৰতে এলোমাই থৈ দিছে এই পোৱা মানুহকেইটাই এনেই মানে মাছ মাৰিব গৈছিলে মাছ মাৰিব গৈ পেলাই ঘৰ পক্ষে পাই গ'ল পাই গ'ল আমিও আহি পটককৈ দেখা পালে খুব ভাল লাগিল আৰু কৃষ্ণক চিন্তি হা আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই পেলাই ভাল পায় লাইক কমেণ্ট কৰিবলৈ কৈছোঁ আৰু ৰজাদিনীয়া বস্তু এটা দেখাই দিলোঁ কৃষ্ণক চিন্তি নে কি কয় এতিয়া বন্ধুসকল চাওকচোন কেনেকুৱা লাগিছে অকণমান দেখাই দিছোঁ আৰু গৰিলৈকে আগৰ পৰা গৰিলৈকে কৃষ্ণক চিন্তি চাই দিয়ক ৰজাদিনীয়া হৈ লওঁ আপুনি দাঙি পাইছে নেকি এবাৰ দাঙি চাব নেকি চাই দিওঁ নেকি এপাক দাঙি দাঙিব নোৱাৰিম নেকি দাঙিব নোৱাৰিবা নেগুডাল বহুত গধুল দেই চা না নেগুডাল